So hello guys, মই মানে আজি কি কৰিলো আপোনাৰ ইভিনিং আজি দিনটো ব্লগ কৰা নহ'ল একচুৱেলি দিনটো একচুৱেলি বহুত কিবা কামৰ মানে মোৰ গাটো ভাল লগা নাছিল চ' প্ৰায় দিনটো শুয়ে আছিলোঁ মই চ' ইভিনিং মই আহি কিনে এইটো মোৰ দাদাৰ লেপটপ হয় এইটো মই মানে কলেজে শ্ল' হৈ গৈছে চ' ৰিচেট কৰি দিব লাগে চ' বহিছোঁ মোটামুটি আপোনাৰ 7:30 বজাত বহিছোঁ আপুনি ভাবি চাওক পিছিটো ইমানেই শ্ল' হৈছে ৰিচেট এতিয়া আপোনাৰ বাজিছে 10:30 বজা 10:30 বজালৈকে 50% হৈ আছে আপোনাৰ চাওক চ' ভাবিছোঁ কিমান শ্ল' হৈছে চাওঁ আৰু কিমান টাইম লাগে এইটো কৰি কিনে শুব লাগিব আজি তে কাইলৈ আপোনাক দিন লগ পাম আৰু চ' হেল্ল' গাইজ গুড মৰ্নিং চ' তিনিদিনৰ পৰা মই বজাৰ যাব লগা হৈ আছিলে চ' মই যোনদিনে বজাৰ যাব লগা হয় সেইদিনাখন বৰষুণ আহে চ' আজি ফাইনেলি গাড়ীখন ওলাম আৰু চ' মানে নগ'লে কি হয় বজাৰ নগ'লে মানে বহুতখিনি প্ৰব্লেম হৈ যায় চ' আজি ফাইনেলি গাড়ীখন ওলালোঁ বৰষুণ দি আছে হ'লেও আজি যাবই লাগিব বজাৰ প্লাছ দুটা তিনিটা কাম আছে মোৰ আৰু বেলেগ বেলেগ সেইকেইটা কামো কৰিব লাগিব নহ'লে যিমানে পিছুৱাই যাম মেইন প্ৰব্লেমটো হৈছে অল ইভেণ্টৰ কাৰণে এতিয়া যোৱাকালি ইভেণ্ট গাড়ী চলিছিলে বাট মোৰ গাড়ীখন অড হৈছে মই ওলাব নোৱাৰোঁ চ' সেইটো কাৰণে প্ৰব্লেম হৈ আছিলে বাট আজি চাওঁ কিমানখিনি কাম কমপ্লিট কৰিব পাৰোঁ বলক অলপমান মানে বস্তুবিলাক ডিছকাছ কৰিলোঁ কি কি লাগে কি কি নালাগে সেইবিলাক ডিছকাছ কৰি মই এতিয়া ওলাই আহিলোঁ মাৰ্কেটলৈকে ঠিক আছে বৰষুণটো ৰখাই নাই অলপ অলপ বৰষুণ দিয়েই আছে চ' গাড়ীখন আনিব লগা হৈছে যিহেতু আনিছিলোঁ আৰু এতিয়া বজাৰখিনি কিমানখিনি কৰিব কৰোঁ নেক্সট কাম আছিল মোৰ তিনিটা ঠিক আছে কাম আছিল তিনিটা কিন্তু কাম হ'ব মোৰ মাত্ৰ এটা চ' যিহেতু 12 বজাত টাইম দিছে চ' ইমানটা কাম একেলগে কৰিব নোৱাৰোঁ চ' এইখিনিয়ে কৰিলোঁ এতিয়া আৰু চ' গাড়ীত তেল কম আছে চ' অলপ তেল ভৰাই লওঁ গাড়ীখনত $1000 তেল ভৰাই ল'লোঁ এতিয়া বাকী এটা কথা কওঁ আপোনালোকক আপোনালোক কোনে কোনে মানে বৰষুণত গাড়ী চলাই ভাল পায় কিবা এটা মানে বেলেগেই ভাল লাগে বৰষুণত গাড়ী চলাই চ' মইতো বহুত ভাল পাওঁ একচুৱেলি আৰু বহুত ৰেয়াৰলি মানে আমি মই গাড়ীখন ওলাওঁতো চ' মানে কি হয় বৰষুণ দিলে যেতিয়াই ওলাওঁ মানে ভাল লাগি যায় আৰু মানে এটা বস্তু চাওক আপোনালোকে আগপিনে পাহাৰখন চাওক এবাৰ আই হোপ মানে আপোনালোকে দেখা পাই আছে কি ধুনীয়া এটা মানে পৰিৱেশ টাইপ লাগিছে পাহাৰৰ ওপৰত মানে ধুনীয়াকৈ আপোনাৰ পাহাৰৰ ওপৰত আপোনাৰ ধুনীয়াকৈ একদম মেঘ আহি গৈছে চ' মানে কিবা এটা বেলেগেই ভাল লাগিছে মানে হিল ষ্টেচনত থকা টাইপ লাগিছে আৰু মানে এনেকুৱা মানে সদায় হৈ থাকিলেতো কথাই নাছিলে বাট আজি বৰষুণ দিছে কালিও দিব পাৰোঁ বৰষুণ কালি দিলেও মানে দুদিন পিছত যিটো এটা গৰম দিব মানে এই গৰমটো আপোনাৰ মানে সহ্য কৰিব নোৱাৰা পৰিব চ' ব'লক আৰু কিবা কিবি দেখা পেলাই আপোনালোকক দেখাম আৰু চ' বতৰটো মানে বহুতেই বেছি ভাল হৈ গৈছে একচুৱেলি ভাল মানে কি ইনচেন্স বৰষুণ দি আছে বহুতৰ কাৰণে অসুবিধা হ'ব পাৰে কিন্তু যিটো এটা ঠাণ্ডা পৰিৱেশ বনাই দিছে মানে বতৰটো আৰু এইখিনি জেগা এটা ইমান ধুনীয়া জেগা নাই আপোনাৰ কটন কলেজৰ সন্মুখৰ জেগাখিনি ৰাস্তাত ইমান এটা বেছি ভাল লাগে আপুনি যদি একদম গৰমৰ দিনতো আহে তেতিয়া মানে আপুনি মানে ইয়াতে পূৰা ঠাণ্ডা পাব চ' এইটো জেগাটো মই বহুত বেছি ভাল পাওঁ আৰু বৰষুণ এতিয়া ভালেখিনি জোৰত দিছে আৰু
So I will tell you that the glass is very good. Glass is very good. So the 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 glass is এস জট গাড়িখন ৰাখিব লাগিছিল তাতে গাড়িখন ৰাখিব জায়গা নাপালো সো এটা কথাটো হৈছে কি মই দূৰত পার্কিং আছে ইয়াতে পার্কিং কৰি দিতে ৰাখো মই মাল ভৰাও নহয় ঠিক আছে মাল ভৰাও নহয় মানে এটা কি কৰা যাব এটা টাইম হৈ আছে আপোনাৰ 9:40 10টা বাজে 12টাৰ আগত মই বজাৰ কৰি কৈ ঘূৰি পাব লাগিব কি কৰা যায় এটা পার্কিংৰ বহুত বেছি অসুবিধা হৈ গৈছে ভাবা নাছিল ইমান ভিৰ থাকিব বুলি আজি এনেতো নৰমেলি যেতিয়া আহোঁ মই ভিড় কম থাকে কারণ অড ইভেন চলি আছে যেহেতু গাড়ি অল্প কম আহে বাট এটা কি করবো তাকে চাই লব জনাই আছো আপনার কি তো সব কিবাকে মানে একপাক আরো ঘুরি আহি কিনে মানে কিবাকে এটা গাড়িখন দেখিব জায়গা পালো কিবাকে অলপান পার্কিং চাই করলো কিবাকে তো এটা ফটাফট 10টা বাজে তো ফটাফট মানে মালটো উঠাব লাগে মালটো উঠাই কিনে যাব লাগে এতিয়া মই তাহলে 12টার আগত বই না থাকবো লাগে তাই বলে মালটো উঠাব বেছিখিনি মালখিনি লোৱা হ'ল মালখিনি লোৱা হ'ল যদি বহুত দেৰি হৈ গ'ল মানে এতিয়া আপোনাৰ বাজিলে মোটামুটি 11টা বাজিল চ' 12টাৰ আগত মই গৈ পাব লাগিব চ' এটা কাম কৰোঁতে বহুত টাইম লাগি গ'ল চ' এতিয়া ব'লক ঘৰত যাওঁ বাকী কামখিনি কৰোঁ আজি মই এটা মানে কিবা অলপ বেলেগ ধৰণৰ কাম এটা কৰিছোঁ মানে নৰ্মেলি এইবিলাক কাম ইমান নকৰোঁ বাট আজি মানে কি মানে এই লেপটপটো আপোনালোকে যোনটো দেখি আছে এইটো লেপটপ একচুৱেলি 10 বছৰ পুৰণা কালি মই এইটো ফৰ্মেট মাৰি আছিলোঁ ফৰ্মেট মাৰোঁতে মানে কি ইয়াৰ মানে ফেনখনৰ বহুত এটা আৱাজ পালোঁ চ' আজি মানে ভাবিলোঁ যে কি লেপটপটো খোলোঁ খুলি কিনে অলপ ভিতৰৰ পৰা ভালকৈ চাফা কৰি দিওঁ চ' এয়া চাওক লেপটপটো মই খুলিছোঁ গোটেই খোলা হোৱা নাই গোটেইখিনি খোলালৈকে আপোনালোকে দেখাম মই কিন্তু খোলাৰ লৈ লৈ আপোনালোকে চাওক এটা বস্তু কি কি আছে লেপটপৰ ভিতৰত এইটো চাওক মকৰাজাল ধৰি আছে এইবিলাক ধূলিবিলাক চাওক কিমান বেছি ধূলি সোমাই আছে চ' এইবিলাক চাওক এইবিলাক কিমান বেছি ধূলি সোমাই আছে চ' আচৰিত ধৰণে ধূলি সোমাই আছে সোমাব দেখোন অভিয়াছলি 10 বছৰ পুৰণা হৈছে লেপটপটো বাছ মই এতিয়া মানে চেষ্টা এটা কৰিছোঁ যাতে ভালকৈ চাফা চাফা কৰি কিনে ভালকৈ মানে এছেম্বল কৰি ল'ম আৰু তাত যাতে ভালকৈ চলে আৰু ফেন চেন ভালকৈ চাফা কৰিম চ' ব্লগ দেখাই থাকিম আপোনালোকৰ আগে আগে কি হৈ থাকে চ' আপোনালোক এটা বস্তু কওঁ আপোনালোকে যদি কেতিয়াবা লেপটপ খুলিম বুলি ভাবে নিজে মানে কোনোবা কোনোবা আছে না যোনে মানে খুলিম বুলি ভাবে চ' সিহঁতক মই এটা কথা কওঁ লেপটপবিলাক কিছুমান মানে সৰু সৰু কিছুমান বস্তু থাকে যোনবিলাক আমি নাজানো চ' মই আপোনালোকক চাজেষ্ট কৰিম যে আপোনালোকে লেপটপটো খোলাৰ আগত ভিডিঅ' এটা চাই ল'ব যাতে সৰু সৰু কি কি বস্তু থাকে এইবিলাক গম পাই থাকিব চ' আপোনালোকে এটা এক্সাম্পল এটা দিওঁ এইটো বস্তু চাওক আমি নৰ্মেলি পৰ্টবিলাক কেনেকুৱা কৰোঁ এই পৰ্টটো চাওক এই পৰ্টটো কি আছে আমি নৰ্মেলি পৰ্ট হ'লে কি এইটো এনেকৈ ধৰি টানি দিম আমি এইটো পৰ্ট তেনেকুৱা নহয় এইটো মই ভিডিঅ'টো চাইছিলোঁ সেইটো কাৰণে মানে এইটো বস্তু গম পালোঁ এইটো বস্তু খুলিব লাগিলে আপুনি এই বস্তুটো কলা যোনটো বস্তু আছে এই বস্তুটো আপুনি এনেকৈ দাঙি দিব লাগে দাঙি দি কিনে এইটো বস্তু আপুনি টানি আনিব লাগে চ' তেনেকুৱা চিষ্টেমত হয় চ' এইটো বস্তু এনেকুৱা চিষ্টেমত হয় চ' এতিয়া যদি আপুনি এইটো যদি সেইটো নাদাঙি কিনে যদি এইটো টানি থাকে না বস্তুটো বেয়া হৈ যাব আপোনাৰ চ' কেতিয়াবা যদি আপোনালোকে এইবিলাক কৰে এইবিলাক কৰাৰ আগতে মানে ভিডিঅ' এটা চাই ল'ব ইউটিউবত নহ'লে আপোনাৰ লেপটপটো মানে সদায় কাৰণে বেয়া হোৱাৰ চান্সটো থাকে আৰু মানে চ' এইটো কণ্ডিশ্যন চাওক লেপটপটোৰ ভিতৰৰ পিনে গোটেই ধূলি বালি একদম ভৰ্তি হৈ আছে চ' চাওক অলপ চাফা কৰি দিওঁ আৰু কি হয় চাওক এখন হ'ল মাডাৰবোৰ্ড তাৰপিছত এইখন হ'ল আপোনাৰ কীবৰ্ডৰ পেনেলখন কীবৰ্ডৰ এইখিনি বস্তু তাৰপিছত তাতে বেটাৰী হাৰ্ড চি ডি ড্ৰাইভ কীবৰ্ড চিবৰ্ড এনেকৈ ওলাই থোৱা আছে ব'লক এতিয়া চাফা কৰোঁ এতিয়া চাওক কি